Namaskar. Dibrugarh Durodarshan Kendror Swasthya Charcha Hitanoloi Apnalokok Swagatam Janaisu. Studiot moi Sapnali. Aji ami amar Swasthya Charcha Hitanot Alochona Korim. Sangkramok Rug ba Khusora Rugor Bishoye. Aru ei Bishoye amar agot kichu kotha kobole aji amar majole amontron kori anisu Dibrugarhor Medicine Bibhagor egoraki jeshtho chikitsok Dr. Anil Kumar Kalita Debo. Namaskar. Namaskar Dr. Kalita, apunak amar onusthanoloi swagatam janaisu. Hai. আজি আমি যেটো বিষয় বাছি লৈছো বৰ্তমান সময় সাপেক্ষ বিষয় সংক্ৰামক ৰোগ যেটো জি সংক্ৰামক ৰোগ বা খুসৰা ৰোগৰ ভয়াবহতাই বৰ্তমান সমগ্র মানৱ জাতিকে চিন্তিত কৰি তুলিছে আৰু সংকটত আছে মানৱ জাতি গতিকে এই খুসৰা ৰোগ বা সংক্ৰামক ৰোগ বিভিন্ন ধৰণৰ আছে গতিকে খুসৰা ৰোগ বা সংক্ৰামক ৰোগনো প্ৰকৃততে কি আমি প্ৰথমে এই বিষয় আপোনাৰ পৰা জানিব বিচাৰি এতিয়া খুসৰা ৰোগ বা সংক্ৰামক ৰোগ আমি সকলোৱে জ্ঞাত হৈছো যে এই করোনা মহামারীর কারণে গোটেই পৃথিবী মানুহ এতিয়া আতঙ্কিত হয়ে পড়ছে আর খুসুয়া রোগের সম্বন্ধে নতুনকে ধ্যান ধারণা দিবলে আরম্ভ করেছে এটা খুসুয়া রোগ বা সংক্রামক রোগ বললে কি আমি সর্বসাধারণ ভাষাত কবলে গেলে যিব রোগ এজনের গাপার বেলেগ এজনের গালে খুসরে তেওঁকে আমি খুসুয়া রোগ বা সংক্রামক রোগ বলে কোম কিন্তু আমার চিকিৎসা বিজ্ঞানের ভাষাত আমি সংক্রামক রোগের যদি সংজ্ঞা দিবলে যাও তেতিয়া আমি কম যেতিয়া কোনো বেমারের বীজাণু বা তার টক্সিক প্রডাক্ট যেটো প্রডাক্টে যেতিয়া এজনের পর আনজনলে পরোক্ষ বা প্রত্যক্ষভাবে খুসরে বা এজন বা জন্তুর পর মানুষের গালে খুসরে বা পরিবেশের পর মানুষের গালে পরিবেশ মানে বায়ু মাটি পানি খাদ্য বা মানুষের গালে খুসরে আর মানুষের গাত বেমারের সৃষ্টি করে তাকে আমি সংক্রামক রোগ বা খুসুয়া রোগ বলে কোম আদিম যুগের মানুষে ভাবিছিলে যে রোগ সমূহ বিশেষকে ভূত পেটৰ পৰা হয় বা বাহিয়া বেয়া বস্তুৰ পৰা হয় বা দেৱতাৰ খুব দৃষ্টিৰ পৰা হয় বুলি তেওঁলোকে ভাবিছিলে কিন্তু আদিম যুগতো কিছুমান খুব বুদ্ধিয়ক জাতীয় মানুহ আছিলে তেওঁলোকে এইটো ভাবিছিলে যে হয়তো কিছুমান প্ৰাকৃতিক বস্তুৱে হয়তো মানুহক বেমাৰৰ সৃষ্টি কৰিব পাৰে ক্ৰিয়া কৰিব পাৰে সেইকাৰণে হিপ'ক্ৰেটছে প্ৰায় খ্ৰীষ্টপূৰ্ব 400 বছৰ আগতেই তেওঁ লক্ষ্য কৰিছিলে যে কিছুমান প্ৰাকৃতিক কণিকাই মানুহক বেমাৰ সৃষ্টি কৰে আৰু এই বেমাৰবোৰ এজনৰ পৰা বেলেগ এজনৰ গালে খুসৰে সেইকাৰণে তেতিয়াই তেওঁ সেই বেমাৰ হোৱা মানুহজনক অলপ নিলগাই ৰাখি পৃথকাই ৰাখি ৰোগটো বিয়পাত তেওঁ বাধা দিছিলে তাৰপিছতে বিভিন্নজনে ৰোগৰ সম্বন্ধে যেতিয়া ধ্যান ধাৰণা বা পৰীক্ষা নিৰীক্ষা কৰিলে তেতিয়া তেওঁলোকে দেখিছে লাহে লাহে অনুভৱন কৰিছে যে প্ৰাকৃতিক কিছুমান কণিকাই মানুহক বেমাৰৰ সৃষ্টি কৰে 18 শতিকাত ইটালী স্নো নামৰ এজন বিজ্ঞানীয়ে লক্ষ্য কৰিছিলে যে পানীৰ পৰাই মানুহৰ কলেৰা বেমাৰ হয় গতিকে পানীত কিবা এটা হয়তো বীজাণু আছে ঠিক সেই বীজাণুটোৱে মানুহৰ কলেৰা বেমাৰ হয় কিন্তু রোগের বীজাণুর পরে যে মানুষের রোগ হয় সেই বস্তুটো একেবারে সঠিকভাবে বৈজ্ঞানিক রূপে প্রতিষ্ঠা করলে কক্স আর লুইস পাস্টোর নামের দুজন বিজ্ঞানী সেই দুজন বিজ্ঞানী এটা একটা থিওরি দিলে যে একটা থিওরি দিলে যে মানুষের রোগের কারণ হল কিছু বীজাণু সেইটুক কয় জার্ম থিওরি অফ ডিজিজ তেতিয়াৰ মানুষের একটা নতুন চিন্তা চর্চা আরম্ভ হল নতুন ধ্যান ধারণা আরম্ভ হল তেতিয়াৰ মানুষে ধরলে যে বেমার হয় মূলত কিছুমান প্ৰাকৃতিক বস্তু আৰু সেইভাগে পিছত নাম দিলে বীজাণু বীজাণু বুলি নাম দিয়া হয় সংক্ৰামক ৰোগ হয় গতিকে এই বীজাণুবোৰে এজন গাৰ পৰা আনজনৰ গালে খুচৰে গতিকে সংক্ৰামক ৰোগটো একদম পুৰণা যুগৰ পৰাই আছে এতিয়া নহয় গতিকে আমাৰ বেদতো সংক্ৰামক ৰোগৰ কথা উল্লেখ আছে তাতো লেপ্ৰচি বেমাৰৰ কথা আমাৰ বেদত উল্লেখ আছে আমাৰ যিটো পুৰাণত প্লেগ বেমাৰ যে নিগনিৰ পৰা হয় সেই কথাটো তেওঁলোকে উল্লেখ আছে যীশু খ্ৰীষ্টই বাইবেলত তেওঁ প্লেগ বেমাৰৰ কথা উল্লেখ কৰিছে আৰু তেতিয়া তেওঁ প্লেগ আৰু যক্ষ্মা ৰোগৰ চিকিৎসা যীশুখ্ৰীষ্টই নিজে কিছুমান সেৱা শুশ্ৰূষা কৰিছিলে চাইনাতো তেনেকৈ একদম আদিম কালৰ পৰাই বেমাৰৰ কথা উল্লেখ আছে কনফুচিয়াছ নামৰ চাইনাৰ যিজন ধৰ্মগুৰু তেওঁ মহামাৰী বেমাৰতে মৃত্যুমুখত হৈছিলে মানে লেপ্ৰচি ৰোগতে তেওঁ মৃত্যুমুখত হৈছিলে গতিকে পুৰণি যুগৰ পৰাই মানুহে ধৰি আহিছিলে যে কিছুমান ৰোগ আমাক সংক্ৰমণৰ কাৰণে হয় বীজাণু সংক্ৰমণৰ কাৰণে হয় কিন্তু সেই বস্তুটোকে এষ্টাব্লিছ কৰিলে 18 শতিকাত লুইছ পাষ্টোৰ কক্স নামৰ দুজন চাইণ্টিষ্টে আৰু তাৰপিছৰ পৰাই আমাৰ অসংখ্য ধৰণৰ বেমাৰৰ বীজাণু আৰম্ভ হ'ল গতিকে সেই বেমাৰৰ বীজাণুবোৰে যে আমাক বেমাৰ কৰে সেই বস্তু আমি এটা এষ্টাব্লিছ হ'লোঁ আপুনি কৈছে যে যিটো সংক্ৰামক ৰোগ বা বীজাণুৰ পৰা আহে কেৱল মানুহৰ পৰা মানুহৰ শৰীৰলৈ নহয় জীৱ জন্তু বায়ু পৰিৱেশ সকলোৰে পৰা হ'ব পাৰে গতিকে এই কথাটো গৱেষণা বহু যুগৰ পৰা চলি আছে এই যে সংক্ৰমণ হয় মানুহৰ শৰীৰলৈ ইয়াৰ কাৰণ কি কি বাৰু কিয় সংক্ৰমণ হয় কাৰণ সকলোৰে শৰীৰলৈ নহয় কিন্তু নিৰ্দিষ্ট ইয়াৰ কাৰণ কি কি বাৰু এতিয়া সংক্ৰামক ৰোগবোৰ আমি কাৰণ বুলি যদি কওঁ এতিয়া সংক্ৰামক ৰোগ আমাৰ মেইনলি চাৰিটা বীজাণুৱে কৰে চাৰি প্ৰকাৰৰ বীজাণুৱে আমাক দেহত সংক্ৰামক ৰোগ কৰে তাৰ ভিতৰত আমাৰ আটাইতকৈ কমনটো হ'ল ভাইৰাছ
যেটো আমি শুনি আহিছো এটা এটা আমাৰ করোনা এটা যেটো মহামাৰী সৃষ্টি কৰিছে এটো এটা ভাইৰাস গতিকে করোনা ভাইৰাস আমাৰ খবৰন্ত হৈ থাকে তাৰ আগতে আমাৰ কমন কল যেটো সাধাৰণ সৰ্দি হয় বা আমাৰ ইনফ্লুয়েঞ্জা হয় ভাইৰাল জ্বৰ বুলি আমি যেটো কওঁ ভাইৰাল জ্বৰ তাৰ বাহিৰে আমাৰ যেটো ডেংগু হয় বা এনকেফেলাইটিছ হয় বা পক্স হয় যেটো মাজু আয় সৰু আয় বসন্ত হয় মাম্ছ হয় মিজুলছ হয় এইবোৰ সব ভাইৰাছে কৰা বেমাৰ এতিয়া ভাইৰাছটোনো কি ভাইৰাছটো হ'ল এটা অতিকৈ ক্ষুদ্ৰ জীৱ যিটো আমি সাধাৰণ অনুবীক্ষণ যন্ত্ৰটো নেদেখোঁ এইটো কাৰণে লাগিব আমাক খুব ছফিষ্টিকেটেড ইলেকট্ৰনিক অনুবীক্ষণ যন্ত্ৰ অনুবীক্ষণ যন্ত্ৰ ইলেকট্ৰনিক অনুবীক্ষণ যন্ত্ৰতহে আমি ভাইৰাছটো দেখোঁ আৰু ভাইৰাছটো আমি কৈছোঁ এইটো জীৱ আৰু জ্বৰৰ মাজৰ অৱস্থা মানে এইটো জীৱ নহয় জ্বৰ এটা একদম ক্ষুদ্ৰাতি ক্ষুদ্ৰ মানে জীৱ আৰু জ্বৰ মানে জ্বৰ মানে যিবোৰ কোনো আত্মা নাই লাইফ নাই তেনেকুৱা মাজৰ অৱস্থা বুলি কৈছোঁ ভাইৰাছটো এতিয়া বহুতে প্ৰথমে ভাইৰাছটো জীৱ বুলি ধৰাই নাছিলে এইটো এটা জ্বৰ পদাৰ্থ বুলি ভাবিছিলে গতিকে জীৱ আৰু জ্বৰৰ মাজৰ ভাইৰাছ এটা মাজৰ অৱস্থা গতিকে সেই ক্ষুদ্ৰ ভাইৰাছটোৱে মানুহৰ গাত বেমাৰৰ সৃষ্টি কৰে ভাইৰাছটো কি হয় ভাইৰাছৰ বিষয়ত এটা অনুবংশিক বস্তু থাকে সেইটোকে আমি ডি এন এ বা আৰ এন এ বুলি কওঁ সেই অনুবংশিকজনৰ মাজত থাকে তাৰ চাৰিওকাষে এখন প্ৰটিনৰ বাকলি থাকে প্ৰটিনৰ বাকলিটোৰ মাজতে অনুবীক্ষণ বস্তুটো থাকে সেইটোক আমি ডি এন এ বা আৰ এন এ কওঁ সেইটোৰ ওপৰত বেছ কৰি ভাইৰাছটো দুটা টাইপ এটাক কওঁ আমি ডি এন এ টাইপ ভাইৰাছ আৰু এটা কয় আনটো আৰ এন এ টাইপ ভাইৰাছ যেতিয়া এটা ভাইৰাছে মানুহৰ গাত সোমায় বা জীৱ জন্তুৰ গাত সোমায় যিকোনো জীৱ জন্তুৰ গাতেই ভাইৰাছটো সৃষ্টি কৰিব পাৰে আৰু ভাইৰাছ প্ৰথম আৱিষ্কাৰ কৰিছিলে মানে ধপাতৰ এটা বেমাৰৰ পৰা ভাইৰাছটো প্ৰথম আৱিষ্কাৰ কৰিছিলে সেইটো কয় টবাকো মোজাইক ভাইৰাছ সেইটোৱে প্ৰথম আৱিষ্কৃত ভাইৰাছ সেই টবাকো ধপাত সেৱন কৰাৰ ফলত মানুহৰ শৰীৰ নাই ধপাতৰ খেতিত সেই বেমাৰটো হৈছিলে ভাইৰাছটো হৈছিলে খেৰামত খেতিত বেমাৰ গতিকে এজন বিজ্ঞানীয়ে সেইটো পৰীক্ষা কৰোঁতে দেখিলে যে ধপাতটোৰ বেমাৰ হোৱাৰ কাৰণটো হ'ল কি ভাইৰাছ গতিকে সেই ভাইৰাছৰ পৰা ধপাতৰ ৰোগটো হয় তাৰপিছত মানুহৰ গাত চৰ্দি জ্বৰ এইবোৰ হওঁতে তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰি পালে যে মানুহৰ গাতো সেই ভাইৰাছ হয় গতিকে ভাইৰাছেই চৰ্দি জ্বৰ ইনফ্লুয়েঞ্জা এইবোৰ কৰে গতিকে ভাইৰাছৰ যিটো অনুবংশিক বস্তু সেইটোক আমি ডি এন এ বা আৰ এন এ বুলি কওঁ তাৰ ওপৰত ডিফাৰ কৰি ভাইৰাছটো দুটা টাইপ ডি এন এ টাইপ আৰু আৰ এন এ টাইপ এতিয়া আমাৰ যিটো কৰোণা বেমাৰী মহামাৰী হৈ আছে কৰোণা ভাইৰাছটো হ'ল আৰ এন এ টাইপ গতিকে সেই আৰ এন এটো অনুবীক্ষক বস্তুটো থাকে আৰু তাৰ চাগে এখন প্ৰটিন বাকলি থাকে যেতিয়া সেই জীৱ জন্তুৰ গাত আহি আক্ৰমণ কৰে তেতিয়া সেই প্ৰটিনৰ বাকলিটো এৰাই যায় আৰু অনুবংশিক বস্তুটো কোষৰ ভিতৰত সোমাই যায় আৰু কোষৰ ভিতৰতে সি লাখ লাখ কবি সেই অনুবংশিক বস্তুটো প্ৰডাকশ্যন কৰে কৰি পেলাই কোষটো খাই পেলাই ধ্বংস কৰি পেলায় সেই বহুত কোষ যেতিয়া একেলগে ধ্বংস হৈ যাব তেতিয়াই আমাৰ বেমাৰৰ সৃষ্টি হ'ব আকৌ কোষটোৰ পৰা ওলাই যাওঁতে সি আকৌ প্ৰটিন বাকলিটো একুৱাৰ্ড কৰি লৈ লয় লৈ পেলাই আকৌ বেলেগ এটা কোষক আক্ৰমণ কৰে তেনেকৈ আমাৰ ভাইৰাছে বেমাৰবোৰ কৰে গতিকে আমি সৰ্বসাধাৰণ যিবোৰ ভাইৰাছজনিত মই ক'লোৱে ইনফ্লুয়েঞ্জা কমন কল্ড চিকেন পক্স মিজুলছ মাম্ছ এইখিনি হ'ল আমাৰ ভাইৰাছজনিত ৰোগ হয় এনকেফেলাইটিছ ডেংগু এইবোৰ হয় এতিয়া খুচুৰা ৰোগৰ ভিতৰত আপুনি কৈছে যে বিভিন্ন ধৰণৰ খুচুৰা ৰোগ হয় কিন্তু খুচুৰা ৰোগ যেতিয়া মহামাৰীলে পৰিৱৰ্তন হয় মহামাৰী হোৱাৰ পাছত সেইটো এটা সাংঘাতিক এটা পৰ্যায় হৈ যায় গতিকে এই মহামাৰী হোৱা কিছুমান খুচুৰা ৰোগৰ বিষয়ে আপুনি কওকচোন এতিয়া মহামাৰী কেলে হয় এটা খুচুৰা ৰোগ এতিয়া এটা খুচুৰাকে তিনিটা কাৰণৰ কাৰণে মেইনলি মহামাৰী হয় তিনিটা কাৰণ হয় এটা হ'ল বেমাৰৰ যিটো বীজাণু কৰে এই বীজাণুটোৱে তৎক্ষণাত ই অত্যাধিক শক্তি আহৰণ কৰি লয় সেইটোক আমি ভিৰুলেঞ্চ বুলি অৰ্থাৎ তৎক্ষণাতে অত্যাধিক শক্তি আহৰণ কৰি লৈ পেলাই বহুত মানুহক একেলগে ই সুচৰিত কৰি দিয়ে দুই নম্বৰ কথা হ'ল তাৰ আনুবাংশিক পৰিৱৰ্তন আমি যিটো ক'লোঁ ডি এন এ বা আৰ এন এ আৰ এন এ ভিতৰত ছিকুৱেঞ্চবিলাক পৰিৱৰ্তন হৈ যায় সেইটোকে আজিকালি ছায়েন্সৰ ভাষাত কয় মিউটেশ্যন মিউটেশ্যনৰ কাৰণে ভাইৰাছ বা বেক্টেৰিয়াবিলাক সাংঘাতিক এটা শক্তিশালী ৰূপ লৈ লয় তাৰ ৰূপ আকাৰ আৰু শক্তি এই তিনিটাই পৰিৱৰ্তন কৰি দিয়ে কৰি দিয়াৰ কাৰণে মানুহৰ চকু ধৰি দিয়ে একচুৱেলি ছাইণ্টিষ্টো কেতিয়াও ধৰিব নোৱাৰে এতিয়া কৰোণা ভাইৰাছটো ক্ষেত্ৰত মই যদি ক'ব বিচাৰোঁ যে কৰোণা ভাইৰাছ হ'ল আমাৰ 15% মানুহৰ চৰ্দি জ্বৰ হোৱা এটা ভাইৰাছ ই আমাৰ ইয়াতেই আছে আমাৰ ইয়াতেই আছে কিন্তু তাৰ এটা অনুবংশিক পৰিৱৰ্তনৰ কাৰণে এইটো যিটো আমাৰ ছাৰ্ছ ক'ভিড 2 এইটো জন্ম হ'ল আনুবংশিক পৰিৱৰ্তনৰ কাৰণে ছাৰ্ছ ক'ভিড আৰু অনুবংশিক পৰিৱৰ্তন কিহৰ কাৰণে হ'ল মানুহৰ ভুলৰ কাৰণেও হৈ যায় কেতিয়াবা জীৱ জন্তুৰ পৰা হৈ যায় এতিয়া আমাৰ যিটো ছাৰ্ছ ক'ভিড 2 আমাৰ ইয়াত আহিলে সেইটো অৰিজিনেলি বাদুলিগাত আহিছিলে বোলে বাদুলি পা চাইনাৰ উহান চিটিত এইটো ছাৰ্ছ ক'ভিড 2টো আহিলে মানুহৰ গালে আৰু অনুবংশিক পৰিৱৰ্তনৰ কাৰণে ই বহুত শক্তিশালী হৈ গ'ল শক্তিশালী হৈ যোৱাৰ কাৰণে তাক মানুহৰ গাত বিয়পা শক্তিটো বাঢ়ি গ'ল সেইকাৰণে বহুত মানুহৰ গাত একেলগে সি সংক্ৰমণ কৰিলে সেইটো কথাটো এতিয়া আমাৰ 90% দেখা গৈছে যে 90% ভাইৰাছজনিত ৰোগবোৰ জীৱ জন্তুৰ গাৰ পৰা আহে সেইকাৰণে জীৱ জন্তুৰ পৰা আমি মানুহৰ এটা বহুত ভয়ানক এটা থ্ৰেট এটা আহি আছে অনাগত দিনত গতিকে 90% যিহেতু ভাইৰাছ বেমাৰ জীৱ জন্তুৰ গাত আহে গতিকে আমি মানৱ জাতি এতিয়াও সাৱধান হ'ব হ'ল গতিকে যেতিয়া সি আহিব এটা মই দুটা ফেক্টৰ ক'লোঁ এটা হ'ল শক্তিশালী বেছি হৈ যায় অনুবাংশিক পৰিৱৰ্তন আৰু তিনি নম্বৰ কথাটো হ'ল হষ্ট ৰেছপনচিবিলিটি মানে যিবোৰ মানুহৰ গাত বেমাৰটো আহিব সেই মানুহবোৰৰ কিবা এটা
সংবেদনশীলতাটো বাঢ়ি যায় এতিয়া কিছুমান নতুন জায়গাত যদি এটা নতুন ভাইরাস আহি যায় সেই মানুহক আগৰ এক্সপোজাৰ নাথাকে নথকাৰ কাৰণে সেই বেমাৰটো প্ৰতিৰোধ কৰিব কোনো শক্তি নাথাকে নহকাৰণে তৎক্ষণাত বেমাৰটো বিয়পি যায় সাপোজ এটা বেমাৰ আমাৰ ইয়াত আছে আমাৰ ইয়াত সদায় আছে আমাৰ মানুহক তাৰ এগেইনষ্টে প্ৰতিৰোধ ক্ষমতা গঢ়ি তুলিলে সি আমাৰ ইয়াত দিগদাৰ নকৰে কিন্তু আমাৰ ইয়াৰ মানুহজনে যদি সেই বেমাৰটো ইংলেণ্ডলৈ লৈ যায় ইংলেণ্ডৰ মানুহবিলাকৰ সেই প্ৰতিৰোধ ক্ষমতাটো নাই নহকাৰণে তাত তৎক্ষণাত বিয়পি যায় সেইকাৰণে আজিকালি ফৰেন ট্ৰেভেল কৰিলে ফৰেনৰ কাণ্ট্ৰিবিলাকে সব বেমাৰ ভেকচিন লৈ যাবলৈ দিয়ে বিশেষকৈ টুবাৰক্লোছিছ য়েল্ল' ফিভাৰ পক্স এই ভেকচিনবোৰ লৈ গ'লে তাত যাবলৈ দিয়ে নহ'লে কি হয় তাত যদি বেমাৰটো নতুনকৈ যায় সেই মানুহৰ সেই বেমাৰটোৰ প্ৰতি প্ৰতিৰোধ ক্ষমতা নাথাকে কম আছে নথকাৰ কাৰণে তাত পটককৈ বিয়পি যায় মানুহৰ সৈতে ইনফেকশ্যনটো হৈ যায় গতিকে সেইটোৱে কথাটো গতিকে সেই তিনিটা ফেক্টৰ এটা হ'ল ভাইৰাছটো শক্তি বাঢ়ি যায় দুই নম্বৰ আনুবাংশিক পৰিৱৰ্তন তিনিটা যিবোৰ সংবেদনশীল ব্যক্তি তেওঁলোকৰ সংবেদনশীলতা কমি যায় এই তিনিটা ফেক্টৰৰ কাৰণে যিকোনো এটা বীজাণুৱে মহামাৰী ৰূপ ল'ব পাৰে আৰু মহামাৰী ৰূপ ল'লে তাক খাতনা অৱস্থাৰ সৃষ্টি এতিয়া আমাৰ যিটো পৰিৱেশ হৈ আছে যিটো এতিয়া আমি উদ্ধাৰ পাবই পৰা নাই মানৱ জাতি যে কৰোণা ভাইৰাছৰ কাৰণে কৰোণা ভাইৰাছৰ বিশদ আলোচনা ইতিমধ্যে সকলো ক্ষেত্ৰতে হৈ আছে বাৰু কিন্তু মই তাৰ মাজতে আৰু এটা কথা সুধিম যে এইবিলাক যিবিলাক সংক্ৰমক ৰোগ বা খুচুৰা ৰোগ এইবিলাকৰ পৰা আমি প্ৰতিৰোধ কৰিবৰ কাৰণে আমাৰ শৰীৰটোক কিদৰে উপযুক্ত কৰিব লাগিব কাৰণ মানুহৰ পৰা আহে জীৱ জন্তুৰ পৰা আহে পৰিৱেশৰ পৰা আহে গতিকে আমি নিজৰ মাজত যিটো প্ৰতিৰোধী শক্তি বঢ়াব লাগিব এতিয়া সংক্ৰামক ৰোগৰ ক্ষেত্ৰত আমি প্ৰতিৰোধ ক্ষমতা বঢ়াৰ আগতে আৰু এটা কথা আমি আলোচনা কৰিব লাগিব যে সংক্ৰামক ৰোগ আমি ক'লোৱে মই চাৰিটা কাৰণে এটা হ'ল ভাইৰাছ ক'লোঁ বেক্টেৰিয়া ক'লোঁ ফাংগাছ আৰু প্ৰটজোৱা হয় বেক্টেৰিয়া আমাৰ কমনলি সংক্ৰামক ৰোগবিলাক ভাইৰাছ আৰু বেক্টেৰিয়াই কৰে ফাংগাছে অলপ কম কৰে আৰু প্ৰটজোৱাই কমেই কৰে প্ৰটজোৱাৰ ভিতৰত মেলেৰিয়া থাকে পেলু থাকে আৰু কিছুমান কৃমিজাতীয় বস্তু থাকে সেইবোৰ হ'ল প্ৰটজোৱা আৰু ফাংগাছৰ ভিতৰত আমাৰ যেনেকৈ খজুৱতি হয় তাৰপিছত ৰিংগম হয় আৰু ভৰিত যিটো আমাৰ পানীয়ে খোৱা বুলি কওঁ সেইটো ফাংগাছৰ কাৰণে হয় ফাংগাছবিলাক সৰ্বসাধাৰণতে মাইল্ড হয় কিন্তু যিবোৰ মানুহৰ শৰীৰৰ প্ৰতিৰোধ ক্ষমতা খুব কম কেঞ্চাৰ ডায়েবেটিছ সেইবোৰ মানুহৰ ক্ষেত্ৰত কিন্তু ফাংগাছ ইনফেকশ্যনো কেতিয়াবা খাতনাক হ'ব পাৰে শৰীৰ ভিতৰৰ অংশটো খাতনাক সংক্ৰামক ৰোগ হ'ব পাৰে আৰু বেক্টেৰিয়াবিলাকৰ ক্ষেত্ৰত কি হয় বেক্টেৰিয়াবিলাক হ'ল এককোষী জীৱ বেক্টেৰিয়া আমাৰ পৰিৱেশতেই আছে অসংখ্য বেক্টেৰিয়া আছে আমাৰ পৃথিৱীত প্ৰায় 5000 প্ৰজাতি বেক্টেৰিয়া আমাৰ আছে কিন্তু সব বেক্টেৰিয়া আমাক বেমাৰ নকৰে প্ৰায়বোৰ বেক্টেৰিয়া আমাৰ উপকাৰীহে বৰঞ্চ বহুত বেক্টেৰিয়া আমাক সহায় কৰে আমাৰ পেটত থকা বহুত বেক্টেৰিয়াই আমাৰ খাদ্যবস্তু হজম হোৱাত সহায় কৰে ইভেন আমি কিছুমান বেক্টেৰিয়াৰ দৰৱো দি দিওঁ বেমাৰৰ সময়ত বেক্টেৰিয়া খাওঁ আমি দৰৱৰ কাৰণে গতিকে সব বেক্টেৰিয়া আমাৰ কাৰণে অপকাৰী নহয় খুব কম সংখ্যক বেক্টেৰিয়াহে আমাৰ গাত বীজাণু বেমাৰৰ সৃষ্টি কৰে গতিকে আমি যদি সাৱধানে থাকোঁ বেক্টেৰিয়াৰ পৰা যদি বাচি থাকিব বিচাৰোঁ আমাৰ কিছুমান আমি বাচি থাকিলেই বেক্টেৰিয়াবিলাকে আমাক ইমান এটা অপকাৰ নকৰে গতিকে আমাৰ কাৰণে আটাইতকৈ খাতনাক এতিয়া আহি আছে ভাইৰাছবিলাক গতিকে ভাইৰাছৰ সম্মুখে মই ক'লোৱে আৰু এই বেমাৰৰ বীজাণুবোৰ কেনেকৈ আমাৰ এজনৰ গাৰ পৰা সিজনৰ গালৈ সংক্ৰামক হয় সংক্ৰামক হোৱাটো আমি জানিলে আমি তাক প্ৰতিৰোধ কৰিব পাৰিম এতিয়া আমাৰ বেমাৰ হোৱাৰ তিনিটা ষ্টেজ আছে সংক্ৰমণ হোৱাৰ এটা হ'ল বেমাৰটো এটা উৎস লাগিব য'ৰ পৰা আহিব আমি তাক উৎস বা সংৰক্ষক বুলি কওঁ য'ৰ পৰা আহিব চ'ৰ্চ আৰু দুই নম্বৰ হ'ল মোড অফ ট্ৰেন্সমিশ্যন কেনেকৈ বিয়পিব আৰু তিনি নম্বৰ হ'ল ছাচেপ্টিবল হজ মানে সংবেদনশীল ব্যক্তি গতিকে এটা চ'ৰ্চ হ'ল এতিয়া চ'ৰ্চটো তিনিটা হ'ব পাৰে তিনিটা হ'ব এটা হ'ল মানুহ চ'ৰ্চ হ'ব পাৰে দুই নম্বৰ জীৱ জন্তু চ'ৰ্চ হ'ব পাৰে তিনি নম্বৰ জ্বৰ পদাৰ্থ চ'ৰ্চ হ'ব পাৰে পৰিৱেশ হ'ব পাৰে এতিয়া মানুহ চ'ৰ্চ কেতিয়া হ'ব মানুহ হ'ল যেতিয়া পেচেণ্ট এটা ধৰক কৰোণা পেচেণ্ট সিয়ে চ'ৰ্চ সিয়েতো বহুত মানুহক দি আছে গতিকে সেইটো হ'ল চ'ৰ্চ গতিকে আমি চ'ৰ্চটোৰ কথা জানিলে তাক আমি প্ৰতিৰোধ কৰিব পাৰিম কেতিয়াবা কি হয় চ'ৰ্চটোৰ ক্ষেত্ৰত এটা কথা থাকে প্ৰতিটো বেমাৰৰ বীজাণু থকা মানুহৰ গাত বেমাৰৰ লক্ষণে দেখা নিদিয়ে কেতিয়াবা সি বেমাৰৰ বাহক হ'ব পাৰে কেৰিয়াৰ হ'ব পাৰে কৰোণাৰ ক্ষেত্ৰতো 80% মানুহৰ গাত বেমাৰটো মাইল্ড হয় গতিকে সেই 80% মানুহ বাহকবিলাকে বেমাৰটো যিহেতু লক্ষণ নেদেখায় বা সিহঁতৰ মাইল্ড থাকে সিহঁতে ঘৰৰ ভিতৰত আবদ্ধ হৈ নাথাকে সমাজৰ লগত মিলি থাকে মিল থকাৰ কাৰণে সিহঁতে বেমাৰটো বিয়পাই থাকে দে আৰ ভেৰি মাছ ডেঞ্জাৰাছ সেই বাহকবিলাকে আটাইতকৈ বেছি ডেঞ্জাৰ কাৰণ লক্ষণ থকা মানুহটো ভিতৰত সোমাই থাকিব বা মানুহৰ পৰা আঁতৰি থাকিব কিন্তু বাহকবিলাক আটাইতকৈ ডেঞ্জাৰাছ দুই নম্বৰ বস্তুটো হ'ল আমাৰ চ'ৰ্চৰ জীৱ জন্তু এতিয়া আমাৰ জীৱ জন্তুৰ পৰা বহুত বেমাৰ আহি যায় গতিকে মই ক'লোৱে 90% ভাইৰাছ জন্তুৰ জীৱ জন্তুৰ পৰা আহে কৰোণা ভাইৰাছ বাদুলিৰ পৰা আহিছে বুলি কৈছে চাইনাত আৰু আমাৰ ইয়াত এনকেফেলাইটিছ এনকেফেলাইটিছ আপুনি চাব লক্ষ্য কৰিব য'ত গাহৰি পুহিছে ত'তে এনকেফেলাইটিছ হ'ব জলাতংক ৰেবিছ শিয়ালগাৰ পৰা আহে শিয়ালৰ পৰা কুকুৰলৈ আহে কুকুৰৰ পৰা মানুহৰ গালৈ আহে তাৰপিছত আমাৰ আগতে এভিয়ান ফ্লু হৈছিলে বাৰ্ড ফ্লু চৰাইৰ পৰা আহে তাৰপিছত পিক ফ্লু গাহৰিৰ পৰা অহা কিছুমান জ্বৰ গতিকে সেইবোৰ হ'ল চ'ৰ্চ সেই চ'ৰ্চবিলাক যদি আমি আঁতৰাই নাৰাখোঁ মানুহৰ গালৈ আহিবই তিনি নম্বৰ হ'ল জ্বৰ পদাৰ্থ যাৰ মাটি বায়ু পৰিৱেশৰ পৰা আমাৰ কিছুমান চ'ৰ্চ হ'ব পাৰে এতিয়া আমাৰ টিটেনাছ বেমাৰটো আমি লোহা বামৰে ধৰা লোহা মাটি সেইবোৰত টিটেনাছৰ বীজাণুটো থাকে গতিকে সেইবোৰত যদি মাটি যদি আমাৰ কটাঘাত লাগি যায় বা মামৰে ধৰা বস্তু যদি আমি কেতিয়াবা খোজ খাওঁ তেতিয়া আমাৰ গালৈ টিটেনাছ বেমাৰটো আহি যায় হয় আৰু
এই টিটেনাস যদি আমাৰ যেটো ধনুষ্টংকাৰ হয় হেতু হেতু মানুহৰ এজনৰ পৰা আনজনৰ হৈ যাব না না ডাইৰেক্টলি নহছৰে ডাইৰেক্টলি এজনৰ পৰা আনজনৰ যায় কিন্তু মানুহৰ জন গাপাতে মাটিতে পুষ্কি পৰি গৈ তাত বিজন্তু ৰখি থাকে কেবা দিনলৈ বহুত দিনলৈ বিজন্তু জিয়ে থাকে আৰু কি বেলেগ জন গালে বিয় পায় হয় তাৰপিছত এবিলাক খুব ভয়ৰ কথা যে যেটো সংক্ৰমণ হয় হেতু এটা খুব সাৱধানে থকাটো খুব হেকানে আমি সংক্ৰমণৰ ৰূপটো জানিলে আমি তাৰ সাৱধানতা অবলম্বন কৰিব পাৰিম এইটো কথা এটা মই কলো যে ধনুষ্টংকাৰ সৰস্তু মাটি বা লোহা মামৰ ধোৱা লোহা এতিয়া লোহাই কাটিলে মানুহৰ লগে লগে ধনুষ্টংকাৰ বেজিটো লৈ ল'লে কোনো চিন্তা নাথাকে সেইটো কথাটো তাৰপিছত কেনেকৈ সোঁচৰে এজন অগাৰ পৰা সোঁজলে মুঠ চব ট্ৰেন্সমিশ্যন যিটো আমি কেনেকৈ সোঁচৰে এতিয়া সোঁচোৱাটো দুটা টাইপ হয় এটা হয় প্ৰত্যক্ষ ডাইৰেক্ট আনটো হ'ল পৰোক্ষ ইনডাইৰেক্ট এতিয়া প্ৰত্যক্ষ কেনেকৈ যায় আমি কৰোণা ৰোগৰ ক্ষেত্ৰতো কৈ আছোঁ প্ৰত্যক্ষ কেনেকৈ যায় আমি ধৰক আপোনাৰ বেমাৰ হৈ আছে এজনৰ বেমাৰ হৈ আছে পক্স হৈ আছে তাক মই হাতে গৈ চুই দিলোঁ কিন্তু সেই পক্সৰ পানীটো হাতত লাগি গ'ল মোৰ গালে বেমাৰটো আহি গ'ল তেনেকৈ কাৰোবাৰ খজুৱতি হৈ আছে হাতে চুই দিলোঁ এইটো সেইটো সেইটো ডাইৰেক্ট আমাৰ যি শৰীৰত ৰন্ধ্ৰ থাকে সৰু সৰু সেইবিলাকৰ মাজেদি আমাৰ শৰীৰলৈ খুব সহজে বস্তু সোমাই যায় ঘামৰ যিবোৰ নলী থাকে সেইবোৰতো আৰু ছালতো বেমাৰটো হৈ যায় দুই নম্বৰ আটাইতকৈ ইম্পৰ্টেণ্ট কথা ক'লোঁ সেইটো হ'ল ডপলেট ট্ৰেন্সমিশ্যন মানে কিছুমান আমাৰ আমি যে কথা কওঁ বা উশাহ লওঁ বা কাহোঁ বা হাঁচি মাৰোঁ তেতিয়া আমাৰ মুখৰ পৰা কিছুমান বা নাকৰ পৰা বিন্দুকণা কিছুমান ওলায় তাত আমাৰ ভাইৰাছ বা বেক্টেৰিয়াবোৰ জমা হৈ থাকে সেইবোৰে যদি আমাৰ সুস্থ মানুহজনে উশাহ লয় ওচৰত থকা তেওঁ গালে সেই বীজাণুটো গুচি যায় সেইটো কওঁ আমি ডপলেট এতিয়া কৰোণা ভাইৰাছৰ ক্ষেত্ৰত ডপলেটটো কণ্ট্ৰল কৰিবৰ কাৰণে আমি পটককৈ মাস্ক পিন্ধিবলৈ কৈ আছোঁ সেইটোৱে কথা আৰু ছ'চিয়েল ডিষ্টেন্সিং মাস্ক পিন্ধিব লাগে সেইটো কাৰণে অৰ্থাৎ এই সজাগতামূলক যিবিলাক পৰামৰ্শ দি থকা হৈছে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা আমি পৰিষ্কাৰ পৰিচ্ছন্নকৈ থাকিব লাগে বা মাস্ক পৰিধান কৰিব লাগে যাতে যিকোনো সংক্ৰমণ কেৱল কৰোণাই নহয় আমাৰ শৰীৰলৈ যাতে আহিব নোৱাৰে এতিয়া আমাৰ এই কৰোণাৰ কাৰণে আমি মাস্ক পিন্ধাৰ কাৰণে ছ'চিয়েল ডিষ্টেন্সিং সামাজিক ব্যৱধানটো ৰখাৰ কাৰণে আমাৰ এতিয়াতো এইকেইদিনত চৰ্দি বেমাৰ নাইকিয়া হৈ গৈছে গতিকে সেইকাৰণে মই আজি আমাৰ টপিক আমি এইটো ডিছকাছ কৰিছোঁ অকল কৰোণাৰ কাৰণে নহয় আমি চব বেমাৰৰ কাৰণে এইবোৰ প্ৰতিৰোধ ল'ব লাগিব আৰু তাৰ কাৰণে আমি কেনেকৈ খুচৰে এইটো জানিলে আমি প্ৰতিৰোধবোৰ ল'বলৈ মানুহ সহজ হ'ব নহ'লে মানুহে বুজিয়ে নাপাব মই মাস্কখন কিয় পিন্ধিব লাগে সেইটোতো তেওঁ বুজি নাপাব এতিয়া এই যে ডপলেট ট্ৰেন্সমিশ্যন বিন্দু কণা যাৰে এজনৰ পৰা সেইজনে খুচৰে সেই বস্তুটো আমি নাইকিয়া কৰিবৰ কাৰণে আমি মাস্ক পিন্ধিব লাগে আৰু এটা সামাজিক দূৰত্ব বজাই ৰাখিব লাগে আৰু এইখিনিতে এটা কথা সোধোঁ যিটো পৰিৱেশ লৈ লৈ আপুনি ইতিমধ্যে কৈছে যে যিকোনো পৰিৱেশত হয়তো সক্ৰিয় সদায় চব ক্ষেত্ৰতে নহ'ব পাৰে এতিয়া ভাৰতবৰ্ষত যিটোৱে ইমান এটা সক্ৰিয় নহয় ইউৰোপীয় দেশসমূহত বেছি সক্ৰিয় গতিকে আমাৰ অসমৰ যিটো জলবায়ু সেই জলবায়ুত দেখিছোঁ যে কৰোণাৰ যিটো ভয়াৱহতা কিছু হ'লেও কম অন্য দেশৰ তুলনাত গতিকে আমাৰ অসমৰ ৰাইজে কি কি সংক্ৰমণ হ'ব পৰা ৰোগৰ পৰা বাচি থাকিব লাগিব আৰু কেনেকুৱা ধৰণৰ হ'ব পাৰে বা কৰোণাই নহয় আৰু ইয়াৰ লগত আমাৰ আহিব পাৰে এতিয়া আমাৰ ছিজনাল ইনফ্লুয়েঞ্জা এইবোৰ আহি থাকে এতিয়া অসমত কৰোণা সংক্ৰমণটো আমি আগতেই যেতিয়া চাইনাত আৰম্ভ হৈছিলে জানুৱাৰী মাহত যোৱা তেতিয়া আমি অনুমান কৰিছিলোঁ যে অসমত কৰোণা সংক্ৰমণ কম হ'ব আমি তেতিয়াই অনুমান কৰিছিলোঁ ইয়াৰ কাৰণটো এতিয়া কাৰণটো হ'ল কি কৰোণা ভাইৰাছটো সদায় গ্ৰ' হয় 3-17 ডিগ্ৰী চেণ্টিগ্ৰেড 3-17 ডিগ্ৰী চেণ্টিগ্ৰেড কৰোণা ভাইৰাছ আটাইতকৈ বেছি ধুনীয়াকৈ সি বংশবৃদ্ধি হয় দুই নম্বৰ সি আৰ্দ্ৰতা কম হিউমিডিটি কম থকা জেগাত সি বংশবৃদ্ধি হয় অসমত টেম্পাৰেচাৰটো সেইটোতকৈ বেছি প্লাছ অসমত আৰ্দ্ৰতা বেছি হিউমিডিটি গতিকে এই দুটা ফেক্টৰৰ কাৰণে সেই বস্তুটো আমাৰ ইয়াত কম হ'ব বুলি ভাবিছিলোঁ আৰু এটা কথা হ'ল আমাৰ মানুহখিনি চৰ্দি জ্বৰ ভাইৰেল ৰোগৰ লগত সদায় অভ্যস্ত আমাৰ হৈয়ে থাকে চিজন আৰু আমাৰ মানুহখিনি হৈ থকাৰ কাৰণে আমাৰ ইয়াত সেই বস্তু ভাইৰাছটো আহি বেছিকৈ গ্ৰ' কৰিব পৰা নাই যেনেকৈ বেলেগ জেগাত খুব বেছিকৈ সোঁচৰিছে আমাৰ ইয়াত কিন্তু সেই খুচুৰা পৰিমাণটো কম কম এইটো কাৰণে আমাৰ চৰ্দি জ্বৰ হৈ থাকে মানুহ আমি আগৰ পৰাই অভ্যস্ত হৈ আছোঁ আমাৰ বডিত এটা এণ্টিবডি প্ৰডিউচ হৈ আছে আমি ইমিউন হৈ আছোঁ দুই নম্বৰ আমাৰ ইয়াত প্ৰায়বোৰ মানুহকে BCG ভেকচিনেশ্যন দিয়া আছে BCG ভেকচিনেশ্যনৰ কাৰণে খুচুৰা ৰোগৰ পৰিমাণটো কমি গৈছে আৰু এটা কথা হ'ল আমাৰ মানুহবোৰ খুব লেতেৰা পেতেৰাকৈ থাকে বা হেৰিকৈ থাকে খেলি মেলিকৈ থাকে যিবোৰ জেগাত বেছি চাফ চিকুণতাকৈ থাকে সেইবোৰ জেগাত কৰোণা ভাইৰাছটো বেছি হৈছে বুলি কৈছে আমেৰিকাত বেছি হৈছে ইংলেণ্ডত বেছি হয় তেওঁলোক বেছি ডেভেলপ চাফ চিকুণ অঁ চাফ চিকুণৰ পৰা কিছুমান বেমাৰটো কম হয় বহুত বেমাৰটো সুচ আৰু চাফ চিকুণ হ'লে কম হয় কিন্তু কৰোণাৰ ক্ষেত্ৰত জেগা গৈছে যিবোৰ কাণ্টি বেছি ডেভেলপ বেছি চাফ চিকুণ তেওঁলোকৰ বেছিকৈ সুচৰিছে তেওঁলোকৰ মানুহবোৰ ইমান ইমিউন নহয় মানে আমাৰ মানুহবোৰ আমি এইবোৰ থাকি পৰিৱেশৰ লগত আমাৰ যিখিনি ধৰক আমাৰ খেতি পথাৰত কাম বন কৰা মানুহ কষ্ট ৰ'দ বালি বতাহ সেইবিলাকৰ লগত যিসকলে নিজৰ শৰীৰটোক আটিল কৰি ৰাখিছে কিন্তু আমি সেইবোৰ লগত অভ্যস্ত হৈছোঁ আমাৰ বডিটো ইয়াৰ লগত অভ্যস্ত হৈ গৈছে আমাৰ ইয়াত সেইকাৰণে সংক্ৰমণটো কম হৈছে বুলি আমি ভাবিছোঁ গতিকে সেইকাৰণে আমাৰ মৃত্যুৰ হাৰটো কম
এটা আৰু এটা কথা হ'দু এটা যে এবিলা সংক্রমিত ৰোগ হয় এই ৰোগ বিলাকে এজন মানুহৰ শৰীৰত এবাৰ সংক্রমণ হোৱাৰ পিছত তেওঁ কি ধৰণে ভৱিষ্যতলে ঘুনিয়া কৰিব পাৰে বা কি ধৰণৰ অপকাৰ হ'ব পাৰে এই বিষয়ে জানিব এতিয়া আমাৰ এইকিনত আৰু এটা বহুত চৰ্চিত কথা হৈ আছে যে হার্ট ইমিউনিটি নামটো হয়তো সবে শুনিছে হার্ট ইমিউনিটি বা দলগত প্ৰতিৰক্ষা তে এবাৰ কৰোনা ৰোগ এজন পেচেন্টৰ যেতিয়া হ'ব তেওঁ আকৌ কৰোনা ৰোগ হ'বনে নহয় হেতু এটা ডাঙৰ প্ৰশ্ন কারণ দ্বিতীয় পর্যায়ে তৃতীয় পর্যায়ে আহি আছে বলি যেটু এটা উড়া বাতৰিয়ে নে কিয়ে না জানো কিন্তু এটা কথা চলি আছে গতিকে এটো ভয়াবহতাটো আৰু বেছি এবাৰ হৈ যোৱাৰ পিছত আকৌ এবাৰ কিমান ভয়ংকৰ হ'ব পাৰে এতিয়া কৰোনা ৰোগৰ ক্ষেত্ৰত দেখা গৈছে যে আমাৰ আৰু বহুত বেমাৰ আছে যাক পক্স পক্স বিলাক আমাৰ এবাৰ হলে সেকেন্ড টাইম নহয় হয় নহয় গতিকে এবাৰ হোৱাৰ পিছত আৰু সেকেন্ড টাইম নহয় বহুত বেমাৰ কৰোনা ক্ষেত্ৰত দেখা গৈছে যে বহুত মানুহৰ বডিত এণ্টিবডি প্ৰডিউচ হয় গতিকে তেওঁলোকে তিনি মাহৰ পৰা ছমাহ হ'লে প্ৰতিৰোধ ক্ষমতাটো গঢ়ি তোলে গতিকে দেখা গৈছে যে তিনিমাহ বা ছমাহ হ'লে কৰোনা বেমাৰটো জেনেৰেলি ছেকেণ্ড টাইম নহয় নতুন যিবোৰ নোহোৱা মানে তেওঁলোকৰ হ'ব কিন্তু যাৰ এবাৰ হৈ গৈছে তেওঁলোকৰ কম হ'ব আৰু ভেকচিনেই সেই একেটা কামেই কৰে বডিত প্ৰতিৰোধী ক্ষমতাটো বঢ়াই তোলে সেইটোকে আমি হাৰ্ট ইমিউনিটি বা দলগত প্ৰতিৰক্ষা বুলি কওঁ আৰু এখন সমাজত যেতিয়া কোনো এটা অসুখে এটলিষ্ট 70% মানুহৰ সংক্ৰমণ হৈ যায় 70% মানুহৰ যেতিয়া সংক্ৰমণ হৈ যাব তেতিয়া সেই মানুহখিনিৰ মাজত এটা দলগত প্ৰতিৰোধ ক্ষমতা বা হাৰ্ট ইমিউনিটি ডেভেলপ হৈ যায় হ'লে নেচাৰেলি মহামাৰীটো নাইকিয়া হৈ যায় সেইকাৰণে আগৰ দিনত যিমান মহামাৰী হৈছে এটা টাইমত স্পেনিছ ফ্লু হ'ল প্লেগ হ'ল তাৰপিছত এনকেফেলাইটিছ হ'ল সেই গোটেই মহামাৰীবিলাক এটা টাইমত গৈ নেচাৰেলি নাইকিয়া হৈ যায় প্ৰাকৃতিকভাৱে নাইকিয়া হৈ যায় বিকজ সকলো জীৱ জগতে বস্তুটোৰ লগত মিলি যাব পাৰে বডিত এণ্টিবডি প্ৰডিউচ হয় প্ৰতিৰোধ ক্ষমতা গঢ়ি তোলে এইটোৱে হাৰ্ট ইমিউনিটি বুলি কওঁ আমি হয় এতিয়া এটা কথা আমি দেখিছোঁ যে মহামাৰী এবাৰ হোৱাৰ পিছত বা অন্য আগতে কি পৰিস্থিতি হৈছিলে আমি নাজানো বা দেখাও নাই কিন্তু বৰ্তমান যিটো কৰোনাৰ ভয়াৱহতা এই ক্ষেত্ৰত মানুহৰ প্ৰতি মানুহৰ এটা ভয় বা এটা সংকোচ ভাৱ আহি গৈছে কিজানি মই ওচৰ চাপিলে বা চুলে এনেকুৱা হ'ব নেকি এইটো যিটো সামাজিক এটা বিভেদ বুলিয়ে ক'ব লাগিব কিছু ক্ষেত্ৰত যিজনৰ কৰোনা হৈছে তেওঁক অলপ সেও চকুৰে চোৱা হৈছে আঁতৰাই ৰখা হৈছে এইবিলাকৰ প্ৰভাৱ আপুনি কি বুলি ভাবে এইবিলাক কিমান দূৰ নাই এতিয়া এইটো এটা আতংকময় পৰিস্থিতি সৃষ্টি কৰি দিয়া হৈছে হয় তেতিয়া কৰোনা মহামাৰীটো চাইনাৰ পৰা ইণ্ডিয়াত আহিলে আমি চাইনাতে আচলতে চ'ৰ্চটো কণ্ট্ৰল কৰিব লাগিছিলে হয় কিন্তু কি কাৰণে নাজানো চাইনাতে আমাৰ চ'ৰ্চটো ভালকৈ কণ্ট্ৰল কৰা নহ'ল নোহোৱাৰ কাৰণে ই গোটেই পৃথিৱীত প্ৰথমে বিয়পি পৰিল আমাৰ ভাৰততো তেনেকৈ আহিলে আমাৰ ফেব্ৰুৱাৰী মাহত ভাৰতলৈ আহিলে মতে মাৰ্চ মাহত আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে লকডাউন ঘোষণা কৰিছে মাৰ্চৰ লাষ্টৰ ফালৰ পৰা গতিকে লকডাউন এইকাৰণে ঘোষণা কৰি মানুহক আতংক সৃষ্টি কৰিছে কেলে বেমাৰটো একদম নতুনকৈ আহিছে আমাৰ মানুহ একদম জ্ঞাত নহয় এইটো ওপৰত আমাৰ কোনো মাস্ক পিন্ধা বা সামাজিক দূৰত্ব মানি চলে এইবোৰ ওপৰতো মানুহে নাজানে আগতে কোনোদিন এনেকুৱা হোৱা নাই গতিকে আমাৰ ইয়াত যাতে মানুহটো বেমাৰটো তৎক্ষণাত সমাজৰ মাজত বিয়পি নাযায় সেইটো কাৰণে গভৰ্ণমেণ্টে লকডাউন ঘোষণা কৰিলে আৰু মানুহৰ মাজত এটা পেনিক সৃষ্টি কৰাই দিছে যে ইজনৰ সিজনৰ পৰা আঁতৰি থাকক নহ'লে বেমাৰটো আহি যাব কিন্তু এইটো এটা জৰুৰীও হয় আমি ইজনৰ সিজনৰ পৰা আঁতৰি থকাটো আমাৰ কাৰণে প্ৰয়োজনীয় বেমাৰটো প্ৰতিৰোধ কৰিবৰ কাৰণে কিন্তু এইটো নহয় যে একেবাৰে অস্পৃশ্য হৈ যাব নালাগে এইটো এটা টাইমিং ঘটনা আমাৰ আহিছে আকৌ কাইলৈ নাইকিয়া হৈ যাব কাৰণ চিকিৎসা কৰ্মীসকলৰ ক্ষেত্ৰতে আপোনালোকে নিশ্চয় মুখামুখি হৈছে কাৰণ আপোনালোকে কৰোনা ৰোগীৰ লগত চিকিৎসকসকলৰ পৰা বা চিকিৎসা কৰ্মীসকলৰ পৰা আঁতৰি দিছে ঘৰবিলাকৰ পৰা উলিয়াই দিছে একেবাৰে আঁতৰি থকাটো প্ৰয়োজন নাই মাস্ক সদায় পিন্ধিব লাগে আৰু এটা নিৰ্দিষ্ট সামাজিক দূৰত্ব এটলিষ্ট 6 ফুট দূৰত্বটো মানি চলিলে আমি বেমাৰটোৰ পৰা প্ৰতিৰোধ কৰি নিজৰ ভাগে চলি থাকিব পাৰিম এইটো কথা আমি ইতিমধ্যে গম পাইছোঁ যে আপুনি সংক্ৰামক ৰোগৰ ওপৰত এখন কিতাপো লিখিছে গতিকে এই কিতাপখনৰ সমাদৰ কেনেকুৱা কি কি বিষয় সন্নিৱিষ্ট কৰিছে বাৰু এতিয়া মই সংক্ৰামক ৰোগৰ ওপৰত মই এখন কিতাপ লিখিছোঁ সংক্ৰামক ৰোগ কাৰণ আৰু প্ৰতিকাৰ এই ৰোগ বেমাৰ কিতাপখন মই লিখিবলৈ আৰম্ভ কৰিছিলোঁ যেতিয়া চাইনাত প্ৰথম কৰোনা ৰোগটো হৈছিলে হয় এতিয়া কৰোনা ৰোগে পৃথিৱীৰ একমাত্ৰ সংক্ৰামক বেমাৰ নহয় সংক্ৰামক আগৰ দিগতো আছিলে এতিয়াও আছে আৰু থাকিব ভৱিষ্যতলৈ ইটোৰ পিছত সেইটো নতুন সংক্ৰামক ৰোগ আহি থাকিব এতিয়া সংক্ৰামক ৰোগক প্ৰতিৰোধ কৰিবৰ কাৰণে আমাৰ জেনেৰেল পাব্লিকক সংক্ৰামক ৰোগনো কি ই কেনেকৈ বিয়পে ইয়াক প্ৰতিৰোধ আমি কেনেকৈ কৰিব পাৰিম সেই সম্বন্ধে জ্ঞান দিয়াটো খুব জৰুৰী আমাৰ চিকিৎসা বিজ্ঞানৰ কিতাপ অসমীয়া ভাষাত আমাৰ অসমত বিশেষকৈ বহুত সীমাবদ্ধতা বহুত কম কিতাপ আছে গতিকে মই ভাবিলোঁ যে মানুহক এটা সাধাৰণ জ্ঞান দিবৰ কাৰণে সংক্ৰামক ৰোগনো কি ই কেনেকৈ বিয়পে জ্ঞান দিবৰ কাৰণে মই এই কিতাপখন লিখি উলিয়ালোঁ এই কিতাপখনত আছে সংক্ৰামক ৰোগ কি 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 কাৰকৰ কাৰণে সংক্ৰামক ৰোগ হয় সংক্ৰামক ৰোগ কি ধৰণে বিয়পে মহামাৰীনো কি মহামাৰী কি কাৰণে হয় মহামাৰী কেনেকৈ প্ৰতিৰোধ কৰিব পাৰি কৰোনা ৰোগনো কি কৰোনা ৰোগ কেনেকৈ প্ৰতিৰোধ কৰিব পাৰি এই গোটেই কথাখিনি তাৰ বাহিৰেও আমি আমাৰ অসমৰ কনটেক্সত আমাৰ অসমত আটাইতকৈ বেছি মানুহ মৃত্যুমুখত পৰে খুচুৱাৰ ভিতৰত টুবাৰক্লোচিছ আমাৰ কৰোনাত ইমান মানুহ মৰা নাই নহয়
আমাৰ টুবাকলছৰ ধেই মানুহ মৰি থাকে মৰি থাকে এনকেফলছৰ ধেই মানুহ মৰি থাকে নিশ্চয় নিশ্চয় মেলেৰিয়া ধেই মানুহ মৰি থাকে গতিকে সেইভটাই বেছি মানুহ মৰে আমাৰ কৰোণা দিমান মৰা নাই আমাৰ অসমৰ ইতিয়ালৈকে কিন্তু কৰোণাৰ প্ৰতি এটা মানুহৰ ভয়টো বেছি ভয় ভাৱ বেছি গতিকে অকল কৰোণা বুলিয়ে নহয় আমি প্ৰতিৰোধ কৰিবলৈ আমি সব সংক্ৰমণ কৰিবতে কৰিবলৈ অকল কৰোণা পৰত কৰিলেতো নহব গতিকে সেই গোটেই কথাকেইটা ওপৰত মই এই কিতাপখন লিখি উলিয়াইছোঁ ইয়াত সংক্ৰামক ৰোগবোৰ আছেই লগতে আমাৰ সৰ্বসাধাৰণতে হোৱা যক্ষ্মা ৰোগ টুবাৰক্লছিছ আৰু যিটো আমাৰ আটাইতকৈ কমনলি সংক্ৰামক ৰোগ আমাৰ গাঁৱৰীয়াবিলাকত হয় যিটোক আমি আপাৰ ৰেস্পিৰেটৰী ইনফেকশ্যন বুলি কওঁ মানে শ্বাসনলী সংক্ৰমণ তেনে আমাৰ চৰ্দিটো এটা শ্বাসনলী সংক্ৰমণ কাঁহ হৈ থাকে আমাৰতো প্ৰায়বোৰ মানুহৰ মাহটোতে এবাৰ দুবাৰ কাঁহ হৈ যায় সেইটো কওঁ শ্বাসনলী সংক্ৰমণ গতিকে সেইটোৰ ওপৰত মই এই কিতাপখনত লিখিছোঁ বহলে লিখিছোঁ ভাবিছোঁ পাঠকসকলে পঢ়িলে এখন উপকৃত হ'ব নিশ্চয় এতিয়া শেষত আমি অনুষ্ঠান আমাৰ সময় হৈ আহিছে গতিকে সামৰিব লাগিব শেষত আপোনাৰ পৰা নিশ্চয়কৈ এটা পৰামৰ্শ বিচাৰিম যে বিভিন্ন ধৰণৰ সংক্ৰামক ৰোগ প্ৰতিৰোধ কৰিবৰ কাৰণে আমি অসমৰ ৰাইজে কিদৰে কি কি প্ৰতিৰোধমূলক ব্যৱস্থা ল'ব লাগিব চমুকৈ অকণমান কওক এতিয়া আমি সংক্ৰামক ৰোগ প্ৰতিৰোধ কৰিবৰ কাৰণে আমি মাস্ক পিন্ধাটো খুবেই জৰুৰী আমি সদায় জনসমাগম জেগাত গ'লে মাস্ক পিন্ধাটো জৰুৰী তাৰ বাহিৰেও আমি যিমান পাৰোঁ সিমান মানুহৰ পৰা ছয় ফুট দূৰত্ব যিটো সামাজিক ব্যৱধান এইটো মানি চলিলে ভাল হাতখন সঘনাই ধুই থাকিলে ভাল কিন্তু হাতখনেই আমাৰ বেমাৰৰ বীজাণু কঢ়িওৱাৰ আটাইতকৈ মূল অস্ত্ৰ হাতে আৰু হাতটো আমাৰ নাকলৈ মুখলৈ গৈ থাকে আমাৰ দিনটোত প্ৰায় এশবাৰ হাতটো নাকলৈ মুখলৈ গৈ গতিকে আমি সঘনাই হাত ধুই থাকিব লাগে আমি ইজনে সিজনক আগতে যেনেকৈ আলিংগন কৰিছিলোঁ এতিয়া সেই আলিংগন কৰা বা হেণ্ডছেক কৰাটো আমি কমাব লাগিব আৰু সংক্ৰামক ৰোগ হ'লেই আমি সাৱধান হ'ব লাগিব উপযুক্ত অথৰিটিক জনাব লাগিব আৰু সামাজিক সজাগতাহে আমি সংক্ৰামক ৰোগ নিৰাময় কৰিব পাৰিম হয় ধন্যবাদ ডাক্তৰ কলিতা আপুনি আজি যিখিনি কথা ক'লে সংক্ৰামক ৰোগৰ বিষয়ে আৰু কেৱল কৰোণাই নহয় বিভিন্ন ধৰণৰ সংক্ৰামক ৰোগে মানৱ জাতিক কিদৰে বিধ্বস্ত কৰি দিব পাৰে এই বিষয়ে আপুনি কৈছে গতিকে আমি আশা কৰিছোঁ আমাৰ এই আলোচনাটি শুনি আমাৰ ৰাইজে যথেষ্ট সজাগ আৰু সচেতন হ'ব গতিকে কেৱল কৰোণাই নহয় বিভিন্ন ধৰণৰ সংক্ৰমণৰ পৰা আমি নিজকে বচাই ৰাখিব লাগিব আৰু যিখিনি প্ৰতিৰোধমূলক ব্যৱস্থাৰ কথা আপুনি কৈছে সেই প্ৰতিৰোধমূলক ব্যৱস্থাখিনি আমি ল'ব লাগিব গতিকে আমাৰ আলোচনা আজি আমি ইমানতে সামৰিছোঁ আপোনালৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ নমস্কাৰ নমস্কাৰ